এইদৰে একেলগে বহি প্ৰতিবাদ সাব্যস্ত কৰে এওঁলোক। প্ৰতিবাদী কাৰ্যসূচীত কংগ্ৰেছ আৰু জে ডি এছৰ বিধায়ক ভাগ ল'লে দুজনকৈ নিৰ্দলীয়। কংগ্ৰেছৰ এজন বিধায়ক সন্ধানে এই প্ৰতিবাদ কাৰ্যসূচীত অংশ নল'লে কংগ্ৰেছৰ এজন বিধায়ক। সেই বিধায়কজন পূৰ্বে বিজেপিত আছিল। নিৰ্বাচনৰ পূৰ্বে তেওঁ কংগ্ৰেছত যোগদান কৰি এইবাৰ বিজয়ী হৈছিল। ৰহস্যজনকভাৱে প্ৰতিবাদত অংশগ্ৰহণ কৰাৰ পৰা তেওঁ বিৰত থাকে। সন্দেহ কৰা হৈছে কংগ্ৰেছৰ এই বিধায়কজন বিজেপিৰ শিবিৰলৈ ৰাওনা। ৰাজভৱনৰ বাহিৰৰ দৃশ্য এয়া। ৰাজভৱনত এইদৰে ব্যাপক নিৰাপত্তা ব্যৱস্থা ৰখা। ইয়াৰ উপৰি য়েডিয়ুৰাপ্পাৰ শপত গ্ৰহণৰ বাবে এইদৰে নৃত্য গীতৰ আয়োজন কৰা হয়। পৰম্পৰাগত নৃত্য গীতৰ অনুষ্ঠানত ভাগ লয় বিজেপিৰ সমৰ্থকসকলে। এইখিনি সময়তেই বিজেপিৰ ফালৰ পৰা প্ৰশ্ন কৰা হৈছে, এনে প্ৰতিবাদ কিয়? কাই কে লিয়ে যদি উনকো প্ৰটেষ্ট কৰনা হে কংগ্ৰেছ কো সোনিয়া জি কে ৰাহুল জি কে আৰু সিদ্ধৰামাইয়া কে খিলাফ প্ৰটেষ্ট কৰনা চাহিয়ে। আধি আধি ৰাত বিজেপিৰ ফালৰ পৰা অফাৰ আহি আছে। কেন্দ্ৰীয় মন্ত্ৰী ফোন জে ডি এছ বিধায়ক। আৱাৰ প্লেন ইজ নাও টু সেফগার্ড দা এমএলএস স্ট্রেংথ অলরেডি বিজেপি and his cabinet minister from Delhi, how they are working out to purchase the MLAs. This is Narendra Modi's and Amit Shah's cleaning the country in this political issues. How they are cleaning the country, people should know about the attitude of this BJP central government. কৰ্ণাটক বিধানসভাত কি হ'ব সেয়া চূড়ান্ত হ'ব শুকুৰবাৰে। শুকুৰবাৰে উচ্চতম ন্যায়ালয়ে এই সংক্ৰান্তত ৰায়দান কৰাৰ কথা। ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।